যেতিয়া এছআইটি গঠন কৰা হৈছিল এছআইটি গঠন কৰি তেওঁলোকে প্ৰথম দুগৰাকী কৈ বিষয়াক অৰ্থাৎ দুগৰাকী কৈ এপিএছ বিষয়াক গ্ৰেপ্তাৰ কৰিছিল কেয়া হৈছিল অসহ্য জীৱন বৰুৱা আৰু আনগৰাকী হৈছে শ্বাহজাহান সরকার সেই দুগৰাকী বিষয়াক যেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল গ্ৰেপ্তাৰ কৰাৰ পিছতে আন সকল বিষয়া অৰ্থাৎ যিসকল বিষয়াই বক্ৰপথেৰে চাকৰি লৈছিল অৰ্থাৎ গোটেই ধনৰ লেনদেনেৰে তেওঁলোকে এপিএছ এচিএছ হোৱাৰ সপোন দেখিছিল সেইসকল বিষয়াৰ কিন্তু এতিয়া ভৰিৰ তলৰ যি মাটি সেই ভৰিৰ তলৰ মাটিখিনি নোহোৱা হৈ পৰিছে তেওঁলোকে আচলতে বৰ্তমান পলায়ন কৰিবলগীয়া পলায়ন কৰিবলৈ বাধ্য হৈ পৰিছে কোনোবা এগৰাকী বিষয়াই যদি ছুটি বিচাৰি আবেদন কৰিছে বা কোনো বিষয়াই যদি ছুটি লৈছে আন কোনো বিষয়াই কিন্তু বৰ্তমানে কোনো স্থানত আত্মগোপন কৰিছে তাৰ সমান্তৰালভাৱে কোনো বিষয়া অৰ্থাৎ বাৰগৰাকীকৈ বিষয়াৰ নাম আমাৰ হাতত আহি পৰিছে সেই বাৰগৰাকী বিষয়াই তেওঁলোকে অধিবক্তাৰ জৰিয়তে জামিন বিচাৰি তেওঁলোকে আচলতে আবেদন কৰিছে তাৰ সমান্তৰালভাৱে মুঠ 29গৰাকী বিষয়ালৈ এছ আই টিয়ে জাননী জাৰি কৰিছে বিভিন্ন জিলাত থকা আচলতে সেই জিলাই জিলাই নিয়োজিত হৈ থকা সেই বিষয়াসকলক বিচাৰি আচলতে এছ আই টিয়ে যিহেতু অভিযান চলাইছিলে সেই এছ আই টিৰ যি অভিযান আছিলে সেই অভিযানৰ সময়ত সেই বিষয়াসকলক বিচাৰি পোৱা নাছিল কিয়নো তেওঁলোকে আচলতে ছুটি বিচাৰি কোনোবা যদি ছুটিত গৈছিল আন কোনো বিষয়াই তেওঁলোকে আচলতে আত্মগোপন কৰিছে তেনেক্ষেত্ৰতে আচলতে সেই বিষয়াসকলক বিচাৰি জিলা আৰক্ষী অধীক্ষকলৈ তেওঁলোকে আচলতে জাননী জাৰি কৰিছে যে যিকোনো মুহূৰ্তত তেওঁলোকে এছ আই টিৰ সন্মুখত হাজিৰ হ'ব লাগিব আৰু এছ আই টিৰ সন্মুখত তেওঁলোকে যি গোটেই ধনৰ লেনদেন এ পি এছ চি যিটো অসম লোকসেৱা আয়োগৰ যিটো ধনৰ লেনদেন বা বক্ৰপথেৰে যিটো যি চাকৰি লোৱাৰ তেওঁলোকৰ যিটো অভিযোগ সেই অভিযোগৰ ভিত্তিত তেওঁলোকক অভিযোগৰ ভিত্তিতে আচলতে তেওঁলোকে যিহেতু তদন্ত কৰিছে তেনেক্ষেত্ৰতে তেওঁলোক সেই বিষয়াসকলক বক্ৰপথেৰে চাকৰি লোৱা সেই বিষয়াসকলক অৰ্থাৎ 29গৰাকী বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে জাননীৰ জৰিয়তে তাৰ সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিব লাগিব ৰাকেশ পালৰ দিনত সেইসকল এ পি এছ এ চি এছ বিষয়া আচলতে যি তেওঁলোকে আচলতে কোনো বিষয়া যদি মৌখিক পৰীক্ষা দিয়া নাছিল তেওঁলোকে মৌখিক পৰীক্ষা নিদিয়াকৈ পৰীক্ষাত উত্তীৰ্ণ কৰাই দিয়া হৈছিল কোনো বিষয়াৰ পৰীক্ষা বহি তেওঁলোকে যিমান নম্বৰ পাব লাগে সেই নম্বৰ পাব পোৱা নাছিলে কিন্তু তাত সেই বিষয়াকেইগৰাকীক তেওঁলোকক আচলতে নম্বৰ ধৰি দিয়া হৈছিল বা নম্বৰ তেওঁলোকে বঢ়াই দি তেওঁলোকক উত্তীৰ্ণ কৰাই দিয়া হৈছিল তেনেধৰণৰ এক কেলেংকাৰী সংঘটিত হৈছিল সেই কথা সকলোৱে জানে এ পি এছ চিৰ যিগৰাকী মূল মাষ্টাৰ মাইণ্ড ৰাকেশ পাল এ চি এ পি এছ চি এ পি এছ চিৰ যিগৰাকী অধ্যক্ষ অৰ্থাৎ ৰাকেশ পালৰ দিনত সেই যিসমূহ লেতেৰা কাৰবাৰ বা লেতেৰা যিসমূহ কাণ্ড কাৰখানা সেইসমূহ সংঘটিত হৈছিল সেই কথা সকলোৱে জানে ৰাকেশ পালে ইতিমধ্যে আচলতে তেওঁ জেল খাটি আহিছে বা জেলত থাকি আহিছে আৰু অৱশেষত তেওঁ কিছুমাহৰ পূৰ্বে তেওঁ আচলতে জামিন পাইছে যদিও বৰ্তমানে জামিন পাইছে তাৰ সমান্তৰালভাৱে এইসকলে শেহতীয়াভাৱে এইসকল এ পি এছ এ চি এছ বিষয়াৰ যিসকল বিষয়া আচলতে বক্ৰপথেৰে চাকৰি লৈ এ চি এছ এ পি এছ হোৱাৰ সপোন দেখিছিল যিসকল বিষয়াই আজি 9 বছৰ ধৰি তেওঁলোকে কাম কৰি আছিলে কিন্তু সেইসকল বিষয়াৰ এতিয়া এছ আই টি গঠন কৰাৰ পিছতে অৰ্থাৎ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি এছ আই টি গঠন কৰা হ'ল ৰাজ্য চৰকাৰে এছ আই টি গঠন কৰিলে আৰু সেই এছ আই টি গঠন কৰাৰ পিছতে সেইসকল বিষয়াৰ ভৰিৰ তলৰ মাটি নোহোৱা হৈ পৰিছে যাৰ ফলত তেওঁলোকে আত্মগোপন কৰিবলৈ বাধ্য হৈছিল যিসকল বিষয়াই আচলতে তেওঁলোকে এ পি এছ এ চি এছ হোৱাৰ সপোন দেখিছিল বা বৰ্তমানে তেওঁলোকে এ পি এছ এ চি এছ হৈ আছিলে বা বিভিন্ন জিলাত তেওঁলোকে নিয়োজিত হৈ আছিলে সেই বিষয়াসকলক এ চি এছ তেওঁলোকে আচলতে এছ আই টি গঠন কৰাৰ পিছত সেই বিষয়াসকলক অৰ্থাৎ দুগৰাকীকৈ বিষয়াক গ্ৰেপ্তাৰ কৰাৰ পিছত সেইসকল বিষয়াও বৰ্তমান পলাবলৈ বাধ্য হৈ পৰিছে তাৰ সমান্তৰালভাৱে আন এটা কথা উল্লেখ কৰিব লাগিব শেহতীয়াভাৱে যি দুগৰাকী বিষয়া গ্ৰেপ্তাৰ হৈছে অসহ্য জীৱন বৰুৱা আৰু তাৰ সমান্তৰালভাৱে যিগৰাকী শ্বাহজাহান চৰকাৰ সেই শ্বাহজাহান চৰকাৰক গ্ৰেপ্তাৰ কৰি অৰ্থাৎ যি এছ আই টিয়ে 5 দিনৰ বাবে তেওঁলোকে জিম্মাত বিচাৰিছে বা 5 দিনে তেওঁলোকে আৰক্ষীৰ জিম্মাত থাকিব তেনেক্ষেত্ৰত আজি 2টা দিন পাৰ হৈছে আৰু তেওঁলোকে আদালতত এটা তেওঁলোকে আচলতে অৰ্থাৎ এছ আই টি আচলতে আদালতত তেওঁলোকে আবেদন কৰিছিলে সেই আবেদন হৈছে তেওঁলোকৰ যিটো হস্তাক্ষৰ তেওঁলোকে আচলতে তেওঁলোকৰ যিটো চহী সেই আচলতে সেই ক্ষমা কৰিব সেই যিটো হস্তাক্ষৰ তেওঁলোকৰ সেই হস্তাক্ষৰ নমুনাৰ বাবে তেওঁলোকে আবেদন কৰিছিল আৰু আদালতেও তেওঁলোকৰ নমুনা সংগ্ৰহৰ বাবে আচলতে অনুমতি প্ৰদান কৰিছে সেই আদালতত তেওঁলোকে নমুনা সংগ্ৰহ কৰাৰ পিছত তেওঁলোকে ফৰেনচিকলৈ পঠাব আৰু ফৰেনচিকত পঠোৱাৰ পিছত তেওঁলোকৰ গোটেই যিটো তেওঁলোকৰ বহীখনত যিটো উত্তৰ বহী আছিলে সেই উত্তৰ বহী যিসমূহ আছিলে তেওঁলোকৰ যিসমূহ পৰীক্ষাৰ অসহ্য জীৱন বৰুৱাৰ ক্ষেত্ৰত যদি কওঁ তেওঁ মৌখিক পৰীক্ষা দিয়া নাছিল তাৰ সমান্তৰালভাৱে কেইবাটাও ছাবজেক্টত তেওঁ আচলতে কম নম্বৰ পাইছিল সেই কম নম্বৰ তেওঁক বঢ়াই দিয়া হৈছিল মৌখিক পৰীক্ষা নিদিয়াকৈ তেওঁক পাছ কৰাই দিয়া হৈছিল শ্বাহজাহান চৰকাৰেও আচলতে পৰীক্ষা বহীত কম নম্বৰ আছিল কম নম্বৰ থকাৰ পিছতো তেওঁক পৰীক্ষাত বহীত নম্বৰ বঢ়াই দিয়া হ'ল তেনেধৰণৰ এক যিটো কাণ্ড কাৰখানা সংঘটিত হৈছিল সেই তাৰ ভিত্তিতে সেই দুগৰাকী বিষয়াক যিহেতু শেহতীয়াভাৱে গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ কৰাৰ পিছতে তেওঁলোকৰ হস্তাক্ষৰ সংগ্ৰহৰ বাবে তেওঁলোকে এছ আই টি আচলতে আদালতত আবেদন কৰিছে সেই আবেদনৰ ভিত্তিত
ভিত্তিতে এসআইটি আসলে তেলুগক অনুমতি প্রদান করেছে আর যিকোনো মুহূর্তে তেলুগক নমুনা সংগ্রহ করা হব, নমুনা সংগ্রহ করে ফরেনসিকলে পঠিয়া হব আর ফরেনসিক পঠিয়ার পিছত আসলে গোটাই তেলুগর যে সচাকই গোটাই কেলেঙ্কারিটা সংগঠিত করেছিল না নাই বা কেন ধরনের পরীক্ষা বহিত আর কেন ধরনের কেলেঙ্কারি থাকিও পারে গোটাইখিনি তদন্ত করব। ইতিমধ্যে তদন্ত এসআইটি আসলে তদন্ত করে আছে, তার ক্ষমতালে রাজ্যের বিভিন্ন প্রান্তর এসআইটি প্রতিদিনে আসলে অভিযান চলাইছে, বিভিন্ন বিভিন্ন জেলায় জেলায় অভিযান চলাইছে, সেই সকল APS-ACS বিষয়াক বিচারি অভিযান চলাই আছে প্রতিদিনেই আর কেবাগরাকিও অভিযানত বহু বিষয়া যেহেতু আত্মগোপন করেছে বা বহু বিষয়া যেহেতু পলায়ন করেছে তেনক্ষেত্রতে আসলে সেই সকল বিষয়াক যেহেতু বিচারি পো নাই, তারপরে এসআইটি আসলে জেলা অধীক্ষকর জড়িয়ে আরক্ষী অধীক্ষকর জড়িয়ে জাননী জারি করেছে আর যিকোনো মুহূর্তত এসআইটিত হাজির হব লাগবে, এসআইটির সম্মুখত হাজির হব লাগবে। আজিরেপর যেহেতু যিকোনো মুহূর্তত হয়তো এজন এজনক বিষয়া যিকোনো মুহূর্তত এসআইটির সম্মুখত হয়তো হাজির হওয়ার পূর্ণ সম্ভাবনা আছে। নীলপল যিকেজন বিষয়ে পলায়ন করেছে তেওঁলোকৰ নাম যদি সম্ভৱ হয় আপোনাৰ হাতত আছে নেকি? কোন কোন বিষয়া যিসকলে ইতিমধ্যে ৰাজপত্ৰিত বিষয়া হিচাপে ৰাজ্যৰ বিভিন্ন স্থানত গুৰুত্বপূৰ্ণ পদবীত কাৰ্যনিৰ্বাহ কৰিছিল, কোনোবা হয়তো APS, কোনোবা হয়তো ACS, তেওঁলোকৰ বহুতে পলায়ন কৰা জানিব পৰা গৈছে, লগতে একাংশ ছুটিও লৈছে। নিশ্চয়কৈ নীলপল চাওক, এতিয়ালৈকে মই উল্লেখ কৰা অনুসৰি 29গৰাকী বিষয়া আছে, সেই 29গৰাকী বিষয়াৰ নাম আমাৰ হাতত আছে, সময় খন্তেক সময়ৰ পিছতে ND24ৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম। আপোনাৰ জৰিয়তে সমান্তৰালভাৱে যিহেতু SIT সেইসকল বিষয়াক তলব কৰিছে বা হাজিৰ হোৱাৰ নিৰ্দেশ দিছে, সেই যিকোনো মুহূৰ্তত সেইসকল বিষয়াও আহি উপস্থিত হ'ব পাৰে, যিহেতু যদি তেওঁলোকৰ আচলতে কোনো কোনো বিষয়া আত্মগোপন কৰাৰ যিটো তেওঁলোকৰ তথ্য বা তেওঁলোকে বিচাৰি পোৱা নাই সেই সন্দৰ্ভত তেওঁলোকে জাননী জাৰি কৰিছে তেনেক্ষেত্ৰতে হয়তো যিকোনো মুহূৰ্তত সেই সকল বিষয়া আহি উপস্থিত হ'ব। আৰু তেওঁলোকৰ নাম ঠিকনা তাৰ সমান্তৰালে আমি SB সন্মুখত যিহেতু আছোঁ, আমি সেই SB সন্মুখৰ পৰা প্ৰতিটো ভিজুৱেল বা প্ৰতিটো দৃশ্য আমি তেওঁলোকৰ সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম, তাৰ সমান্তৰালে তেওঁলোকৰ মন্তব্যবোৰ জনাবলৈ চেষ্টা কৰিম, খন্তেক সময়ৰ পিছতে তেওঁলোকৰ আমি নামসমূহ আমি জনাবলৈ চেষ্টা কৰিম। নীলপল হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক প্ৰবাল প্ৰতিম ডেকা, সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। ৰাজপত্ৰিত ইতিমধ্যে দুগৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰিছে কালি SIT আৰু 29গৰাকীক হাজির হওয়ার নির্দেশ দিয়া হয়েছে, কিন্তু বহু APS-ACS বিষয়ে গ্রেপ্তারের ভয়ে পলায়ন করেছে, যখন দুর্নীতি APS-এর পরীক্ষাত উত্তীর্ণ হয়ে APS-ACS পদ লাভ করেছিল, যখন একাংশই কোনো পরীক্ষাতে বহা নাছিল, যখন একাংশই কম নম্বর লাভ করেও দুর্নীতি বেশি নম্বর পাওয়া বলে দেখাইছিল, এই ধরনের অনুত্তীর্ণ হয়েও তাদের উত্তীর্ণ হয়ে আজি APS-ACS হয়ে বিভিন্ন স্থানত চাকরি করে আছে। যি অভিযুক্ত 34 জন, সেই 34 জনের ভিতর 29 জনক আজি আদালতত আজি SIT হাজির হবলে নির্দেশ দিছে। ইপিনে কালি দুগৰাকী গ্রেপ্তার করেছে অচর্য জীবন বৰুৱা আৰু শাহজাহান সরকার, এই দুগৰাকী গ্রেপ্তার করে জেরা অব্যাহত রাখিছে, যি দুগৰাকীয়ে দুর্নীতির জড়িয়ে APS হয়েছিল। ইতিমধ্যে যি কেইগৰাকী অভিযুক্ত যিয়ে দুর্নীতির জড়িয়ে APS পরীক্ষা উত্তীর্ণ হয়ে APS-ACS নামধারী হয়েছিল, তেওঁলোককো হাজির হওয়ার নির্দেশ দিয়া হয়েছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।